Hello everyone, good morning. Welcome back to my channel kongkana gardening. আজি মই 15 দিনৰ পাছত ভিডিঅ' বনাবলৈ আৰম্ভ কৰিলোঁ। এই 15 দিনত কি পৰিৱৰ্তন হ'ল মোৰ গাৰ্ডেনত তাকে আপোনালোকক দেখুৱাওঁ। গছজোপাক আজি মই ঘৰতে পোৱা লিকুইড ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰিম। মাছৰ পানীবোৰ এনেদৰে পেলাই নিদি আমি গছত দিলে খুব ভাল ৰিজাল্ট পায়। গছজোপাও খুব সুন্দৰভাৱে গ্ৰোথ বাঢ়ে আৰু খুব কলি পেলাব ধৰে। লাও গছ আৰু আন বগাই যোৱা গছবিলাকত এনেধৰণৰ পানীবোৰ দিলে খুব ভাল ৰিজাল্ট পায়। আপোনালোকে বাৰু মাছৰ পানীবোৰ কি কৰে? হয়তো পেলাই দিয়ে। এনেদৰে যদি আপোনালোকে পানীবোৰ গছত দি দিয়ে খুব ভালদৰে গছজোপা ডাঙৰ হয় আৰু খুব কলি পেলাব ধৰে। মই ঘৰতে ফ্ৰীকৈ পোৱা লিকুইড ফাৰ্টিলাইজাৰবোৰ এনেদৰে গছত ঢালি দিওঁ। চাউলৰ পানী, দাইলৰ পানী, এনেধৰণৰ পানীবোৰ গছত দি দিওঁ। এয়া চাওক বন্ধুসকল, মোৰ গাৰ্ডেনত জিকা, ভোল, কেৰেলা, ৰঙালাও এনেধৰণৰ ছিজনত লগোৱা গছবোৰ লগাইছোঁ। তাৰে আপডেটবিলাক আপোনালোকক আজি দেখুৱাই গৈছোঁ। এয়া ৰঙালাওজোপা চাওকচোন, ইমান যে ফুল ফুলিব ধৰিছে। এই সকলোবোৰ মেল ফ্লাৱাৰ হয়। সেইবাবে এই ফুলবোৰ লৈ আজি মই পকৰি খাম বুলিয়ে ছিঙি ল'লোঁ। আপোনালোকে বাৰু ৰঙালাও ফুলৰ পকৰি খায়নে? খুব ভাল লাগে নহয়নে বাৰু? আজি মই আপোনালোকক ৰঙালাও ফুলৰ পৰা হেণ্ড পলিনেশ্যন কেনেদৰে কৰে দেখুৱাই যাম। এই মেল ফ্লাৱাৰটো লৈ মই পাখিবোৰ এৰুৱাই লৈ ফিমেল ফ্লাৱাৰটো এনেদৰে কলি থকা ফিমেল ফ্লাৱাৰটোৰ ওপৰত ব্ৰাছ কৰি দিম। এই প্ৰচেছটো কৰিলে ৰঙালাওটো গ্ৰোথ খুব ভাল হয় আৰু বহুত ডাঙৰ হ'বলৈ ধৰে আৰু সৰি নাযায়। এয়া মই ঠাণ্ডা ছিজনত লগোৱা চব্জিবোৰ লগাইছোঁ। এয়া পালেং বহুতে ওলাইছিল, একেৰাহে বৰষুণ দি থকাৰ ফলত প্ৰায় মৰিয়ে গ'ল। এয়া মোৰ গাৰ্ডেনত লাই লগাইছোঁ। লাই কিন্তু খুব ঘন হৈ থকাৰ ফলত ইয়াৰ পৰা এটা এটাকৈ উঠাই বেলেগ টাবত লগাব লাগিব। আৰু এয়া মূলা, আৰু এয়া কলমৌ শাকজোপাটো আপোনালোকৰ প্ৰায় ভিডিঅ'ত দেখুৱাই থকা হয়। ইমান যে খাই থকা হয় এই কলমৌজোপা, শেষেই নহয় চাওকচোন। এইবাৰ কিন্তু উঠাই দিব লাগিব, ইয়াৰ ঠাইত আন পুলি লগাব লাগিব। আজি অকণমান গাৰ্ডেনত চব্জি ছিঙিলোঁ, যিকেইটা পালোঁ আপোনালোকক দেখুৱালোঁ। আৰু এয়া চাওকচোন, মোৰ গাৰ্ডেনত লগোৱা বেঙেনা কেইজোপা এমাহমান হ'ল লগোৱা, এতিয়া ফুল ফুলিব ধৰিছে। বন্ধুসকল, আপোনালোকে এনেদৰে গ্ৰীণ মটৰেদি গজালি উলিয়াই খায়নে?
গ্ৰীণ মটৰটো আমাৰ হেল্থৰ কাৰণে খুব ভাল। ইয়াৰ পৰা আমি বহুত প্ৰটিন পাওঁ। এনেদৰে এদিন চালনীত ঢাকি ৰাখিব লাগে আৰু পাছদিনাখন গজালি ওলাই যায়। এই গজালি ওলোৱা গ্ৰীণ মটৰটো আমি সদায় খাদ্যৰ তালিকাত ৰাখিব লাগে। এনেদৰে গজালি ওলাই আমি চালাড হিচাপে খাব লাগে। ইয়াৰ পৰা আমি বহুত শৰীৰত প্ৰটিন পাওঁ। এতিয়া বন্ধুসকল, শেষৰ পৰ্যায়ত মোৰ ভিডিঅ'টো সদায় আপোনালোকক মোৰ বেলকনিত ফুলি থকা ফুলবোৰ দেখুৱাওঁ। এয়া চাওকচোন বন্ধুসকল, মোৰ বেলকনিত শেৱালি ফুলজোপা ইমান ফুলিব ধৰিছে। ফুলবিলাক সদায় মই বুটলি ৰাখি থওঁ। ইমান ধুনীয়া গোন্ধ। এই ফুলবোৰ মোৰ বেলকনিত ফুলি আছে। সৰু বেলকনিখনত মোৰ নানা ধৰণৰ ফুল মই লগাই থৈছোঁ আৰু এই ফুলবিলাক ফুলি থকা দেখি সিহঁতক চাই বৰ ভাল লাগে। বন্ধুসকল, আপোনালোকক মই সদায় নতুন নতুন ভিডিঅ' দেখুৱাবৰ বাবে এক্সাইটেড হৈ থাকোঁ। আপোনালোকে মোৰ ভিডিঅ' শেষলৈকে চাব। মই ধুনীয়া ধুনীয়া টিপছ আৰু ট্ৰিক্সবিলাক দেখুৱাই থাকোঁ। আপোনালোকে মোৰ ভিডিঅ'ত দেখিবলৈ পাব। আজি মোৰ ভিডিঅ'টো যদি ভাল লাগিল চাই, তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই ফ্ৰেণ্ডছ, পুনৰ আকৌ লগ পাম।